দর্শকৰ আজি মই আপোনালোকৰ ওচৰলৈ অসমৰ লগতে দেহবিদহৰ বিভিন্ন ধৰণৰ খবৰ লৈ আহিছো খবৰকেইটা খুবেই গুৰুত্বপূৰ্ণ গতিকে ভিডিঅটো অলপো স্কিপ নকৰাকৈ হেহলৈ চাই যাব নিতৌ এনে ধৰণৰ খবৰ পাই থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব আৰু এটা কৰি লাইক কৰি আমাক উৎসাহিত কৰিব আহক এতিয়া আমি ভিডিঅটো আৰম্ভ কৰো আজি আমাৰ প্ৰথম খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ কেতিয়া চৰকাৰে সম্পূৰ্ণৰূপে মাফ কৰিব মাইক্ৰোফাইনেন্সৰ ঋণ হিমন্ত বিশ্ব শৰ্মাৰ বিহদ ঘোষণা হয় দৰ্শকসকল মাইক্ৰোফাইনেন্সৰ ঋণক লৈ হিমন্ত বিশ্ব শৰ্মাৰ বিহদ মন্তব্য মাইক্ৰোফাইনেন্সৰ ঋণী মহিলালৈ অতি সুখবৰ সম্পূৰ্ণ ঋণ মাফ কৰিব ৰাজ্য চৰকাৰে আগষ্ট মাহৰ দ্বিতীয় পৰ্যায়ত ঋণী মহিলাসকলৰ ঋণ মাফ কৰিব ৰাজ্য চৰকাৰে লগতে শীঘ্ৰেই ঋণ ঘূৰাই নিদিয়া মহিলাকো NOC প্ৰদান কৰিব হিমন্ত চৰকাৰে দ্বিতীয় পৰ্যায়ত 89 দিনলৈ ঋণ পৰিশোধ কৰিবলৈ থকা মহিলাক দিয়া হ'ব হকা আজি আমাৰ পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ 15 আগষ্টৰ পূৰ্বে বানত ক্ষতিগ্ৰস্ত পৰিয়ালৰ একাউণ্টত জমা হ'ব 95,000 কোটি টকা হয় দৰ্শকসকল 15 আগষ্টৰ পূৰ্বে বানত ক্ষতিগ্ৰস্ত পৰিয়ালে লাভ কৰিব ধন 95,000 টকা পোনপটীয়াকৈ জমা হ'ব বান ক্ষতিগ্ৰস্ত একাউণ্টত কলগাছিয়াত মন্ত্ৰী ৰনুজ পেগুৰ ঘোষণা লগতে মন্ত্ৰীজনে কয় বান বিধ্বস্ত মৈনবৰীৰ জয়পুৰ এলেকাৰ ক্ষতিগ্ৰস্ত পৰিয়ালে পাব চৰকাৰী ধন জয়পুৰৰ 56টা পৰিয়াল মৈনবৰীৰ 12টা পৰিয়ালে লাভ কৰিব ধন বানত ঘৰ হেৰুওৱা পৰিয়ালকেইটাক অসম চৰকাৰে প্ৰদান কৰিব ধন আজি আমাৰ ইয়াৰ পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ আগন্তক 5 দিনত ৰাজ্যত হ'ব ধাৰাসাৰ বৰষুণ হয় দৰ্শকসকল আগন্তক 5 দিনত উজনি নামনিৰ বিভিন্ন প্ৰান্তত বৰষুণ হোৱাৰ সম্ভাৱনা বৰষুণৰ লগতে বতাহে চুই যাব উত্তৰ পূৰ্বাঞ্চলত বিভিন্ন প্ৰান্তত ধাৰাসাৰৰ পৰা মজলীয়া বৰষুণ হ'ব পাৰে বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে সতৰ্কবাণী অসমৰ লগতে উত্তৰ পূবৰ কেইবাখনো জিলাত হ'ব ধাৰাসাৰ বৰষুণ অৰুণাচল মেঘালয় নাগালেণ্ড মণিপুৰ মিজোৰামত বৰষুণ হোৱাৰ সম্ভাৱনা আৰু লগতে ৰাজস্থান উৰিষ্যা পাঞ্জাব জম্মু কাশ্মীৰ উত্তৰাখণ্ড হাৰিয়ানা দিল্লীতো বৰষুণ হোৱাৰ সম্ভাৱনা জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰ আজি আমাৰ একেবাৰে শেষৰ খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ মৃত ব্যক্তিক ভেকচিন দিলে স্বাস্থ্য বিভাগে হয় দৰ্শকসকল 1 গৰাকী মৃত ব্যক্তিক কভিড ভেকচিন প্ৰদান কৰিলে স্বাস্থ্য বিভাগে বাক্সাৰ হালবাৰীত স্বাস্থ্য বিভাগৰ আজব কাণ্ড মৃত্যুৰ প্ৰায় 8 মাহ পাছত 1 গৰাকী মহিলাক প্ৰদান কৰিলে ভেকচিন কলবাৰী গাঁৱত সংঘটিত হৈছে এই অদ্ভুত ঘটনা যোৱা 11 এপ্ৰিলত মৃত্যু হৈছিল বিলাহমণি বৰ্মন নামৰ 77 বছৰীয়া মহিলাগৰাকী বিলাহমণি বৰ্মনক জীৱিত সজাই নিমুৱা ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত দিয়া হ'ল ভেকচিন মহিলাগৰাকীৰ মৃত্যুৰ প্ৰায় 8 মাহ পিছত দিয়া হ'ল কোভিডশ্বিল্ড ভেকচিনৰ দ্বিতীয় পালি পৰিয়ালৰ লোকে কেমেৰাৰ আগত প্ৰদৰ্শন কৰিলে ভেকচিন প্ৰদানৰ চাৰ্টিফিকেট এতিয়া সমগ্ৰ ঘটনাটোক লৈ এটা ৰহস্যৰ সৃষ্টি হৈছে